অসমত পৰাক্ৰম দেখুৱাই জয় সাব্যস্ত কৰা দুই কংগ্ৰেছী সাংসদ গৌৰৱ গগৈ ৰকিবুল হুছেইনলৈ নতুন দায়িত্ব। দেশত হোৱা কংগ্ৰেছৰ বিপৰ্যয়ৰ পৰ্যালোচনা সমিতিত এই দুই নেতাক স্থান এ আই চি চিৰ। দেশৰ আঠখন ৰাজ্যত হোৱা কংগ্ৰেছৰ বিপৰ্যয়ৰ পৰ্যালোচনা কৰিবলৈ 15 গৰাকী নেতাক প্ৰকৃত তথ্য সংগ্ৰহৰ দায়িত্ব দিছে এ আই চি চিয়ে। ভাৰতবৰ্ষৰ ভিতৰতে সৰ্বাধিক ভোটত ধুবুৰীৰ পৰা জয়লাভ কৰা সাংসদ ৰকিবুল হুছেইনক দিয়া হৈছে তেলেংগানাৰ বিপৰ্যয়ৰ পৰ্যালোচনাৰ দায়িত্ব। তেলেংগানাৰ 17খন আসনৰ কংগ্ৰেছে 8খন আসন লাভ কৰিছিল। ইফালে একেৰাহে তৃতীয়বাৰলৈ সাংসদ হিচাপে নিৰ্বাচিত হোৱা অসমৰ গৌৰৱ গগৈক দলে দিছে কৰ্ণাটকৰ বিপৰ্যয়ৰ পৰ্যালোচনাৰ দায়িত্ব। কৰ্ণাটকৰ বুথ 28খন আসনৰ কংগ্ৰেছে 9খন আসন লাভ কৰিছিল। অসমৰ দুয়োগৰাকী নেতাক অভিনন্দন জনাইছে কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক ৰকিবুদ্দিন আহমেদে। ভাৰতীয় জাতীয় কংগ্ৰেছে এতিয়া যিখন লিষ্ট আজি যোৱা দুদিন আগত পাব্লিছ কৰিছে গোটেই ভাৰতবৰ্ষত যিকেইখন ৰাজ্যত কম সংখ্যক ভোট আমি লাভ কৰিছোঁ তাৰ কাৰণে ইনকোৱাৰীৰ বাবে এটা উচ্চ পৰ্যায়ৰ কমিটি বনাইছে আৰু সেই কমিটিত অসমৰ মাজৰ পৰা দুজন সাংসদক সদস্য হিচাপে অন্যতম ৰাজ্য কৰ্ণাটকা আৰু তেলেংগানা দুখন ৰাজ্যত আমাৰ অসমৰ সাংসদৰ বাবে নিৰ্বাচিত কৰিছে আৰু এইটো তেওঁলোককো ধন্যবাদ জনাইছোঁ। নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে মধ্যপ্ৰদেশত 3গৰাকী, ছত্তীশগড়ত 3গৰাকী, উৰিষ্যাত 2গৰাকী, দিল্লী, উত্তৰাখণ্ড, হিমাচল প্ৰদেশত 2গৰাকী, কৰ্ণাটকত 3গৰাকী আৰু তেলেংগানাত 3গৰাকী নেতাক বিপৰ্যয়ৰ পৰ্যালোচনাৰ বাবে দায়িত্ব অৰ্পণ কৰে। এই কথাই এইটো প্ৰমাণ কৰিছে যে অসমত দলটোৰ ফলাফলক লৈ কেন্দ্ৰীয় নেতৃত্ব সন্তুষ্ট। সন্মুখ সমৰত থাকি যিদৰে কৰ্মীয়ে যুদ্ধ দিছে ভূপেন বৰাদেৱৰ নেতৃত্বত আৰু তাৰে ফল যিখন লিষ্ট ওলাইছে সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিয়ে কুৱেৰীৰ বাবে এখন কমিটি বনাইছে উচ্চ পৰ্যায়ৰ তদন্ত কমিটি, তেওঁলোক যাব তাত অসমৰ দুজনকৈ সাংসদ তাতে নিৰ্বাচিত হৈছে। দলৰ নতুন দায়িত্ব পালনৰ বাবে কাইলৈ নিৰ্দিষ্ট ৰাজ্যসমূহলৈ ৰাওনা হ'ব ৰকিবুল হুছেইন আৰু গৌৰৱ গগৈ। গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।